ঘোষণা হ'ব অসম জাতীয় পৰিষদৰ ডিব্ৰুগড়ত ঘোষণা কৰিব অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী দিনৰ বাৰ বাজি ত্ৰিশ মিনিটত ঘোষণা কৰিব সভাপতি লুৰিণজ্যোতি গগৈৰ প্ৰাৰ্থিত্ব ডিব্ৰুগড়ৰ এখন হোটেলত প্ৰাৰ্থিত্বক লৈ ৰুদ্ধিত হয় এই বৈঠকত উপস্থিত থাকে জাতীয় পৰিষদৰ কেইবাগৰাকীও নেতা আমাৰ যিখন মিটিং আৰু ৰিচাৰ্ছৰ আমাৰ সমিতি আছে সেইখনৰ সকলো ধৰণৰ এটা পৰিকল্পনা প্ৰস্তুত হৈছে কেনেকুৱা হ'ব আমাৰ টাৰ্গেট এৰিয়া কি হ'ব কোনবোৰ যি যিগৰাকী কেণ্ডিডেট আহিছে তেওঁৰ কোনবোৰ বিষয় অসমৰ জাতীয় জীৱনক ক্ষতিগ্ৰস্ত কৰিলে বা সাধাৰণ ৰাইজক কেনেধৰণেৰে তেখেতৰ দায়িত্বত থাকোঁতে কি দিলে ৰাইজে কি হেৰুৱালে সকলো ধৰণৰ কথা তাৰ উপৰিও আৰু কিছুমান বহুত ধৰণৰ প্লেনিং থাকে যিহেতু বিজেপি আপোনালোকে সকলোৱে জানে দেশৰ আটাইতকৈ ধনবন্ত ৰাজনৈতিক দল আৰু তাৰ উপৰিও তেওঁলোকে তেওঁলোকৰ টেকনলজিকেল বিভিন্ন ধৰণৰ তেওঁলোকৰ কাম কাজ চলে পলিটিকেল ষ্ট্ৰেটেজী মেনেজমেণ্টৰ তেওঁলোকৰ বিভিন্ন কৌকৌশল আছে গতিকে কম বেট কৰিবৰ কাৰণে তেওঁলোকক প্ৰত্যুত্তৰ দিবৰ কাৰণে আমাৰো তেনেধৰণৰ পৰিকল্পনাৰ খুবেই প্ৰয়োজন সেইকাৰণে আমি এই কথা বতৰাবোৰ আলোচনা কৰিছোঁ বিশেষকৈ সকলো ধৰণৰ কথা বতৰা ষ্ট্ৰেটেজি মেনেজমেণ্ট কৰা মাইক্ৰ লেভেল মেনেজমেণ্ট কৰা ছ'চিয়েল মিডিয়া মেনেজমেণ্ট আই টি মেনেজমেণ্ট সকলো ধৰণৰ কথা সতি নাতি আমি আলোচনা বিলোচনা কৰিছোঁ আৰু আমি কনফিডেণ্ট সকলো মানুহ কনফিডেণ্ট যে এইবাৰ ইয়াত জাতীয়তাবাদৰ বিজয় ধ্বা উৰিব ডিব্ৰুগড় লোকসভা সমষ্টি বিষয়ে মানে টিকেট কেন্দ্ৰিক সভা নহয় টিকেটটো ইতিমধ্যে ডিব্ৰুগড় সমষ্টিকেন্দ্ৰিক টিকেটৰ যিটো সিদ্ধান্ত বিৰোধী ঐক্যমন্তত ঐক্য মঞ্চত ইতিমধ্যে বহুদিনৰ আগতে সমাধান আছে কেৱল মাত্ৰ ডিক্লেয়াৰেশ্যনৰ বোলে বাকী মানে ঘোষণাৰ কাৰণে বাকী এইখন কোনো ধৰণৰ টিকেটকেন্দ্ৰিক কথাই নহয় ইয়াত কেৱল মাত্ৰ পলিচি প্লেনিং কৰা ফ্ৰেম কৰা এইবোৰক লৈ আমি আলোচনা কৰিছোঁ আৰু এইটোৱে কৈছোঁ যে শত্ৰুক নিধন কৰিবৰ কাৰণে প্ৰয়োজনীয় শত্ৰুক পৰাভূত কৰিবলৈ প্ৰয়োজনীয় ৰণকৌশল সকলোৱে মিলি আমি কৰিছোঁ আৰু বহুদিনৰ পৰা এইবোৰ আলোচনা বিলোচনা চলিলে আছিলে পপুলেশ্যন ষ্টাডি হৈছে ষ্ট্ৰং এৰিয়া কি উইক এৰিয়া কি ক'ত কেনেকৈ হিট কৰিব লাগিব কোন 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 জাতি জনগোষ্ঠীসমূহৰ তেওঁলোকৰ মৌলিক কোন কোন বিষয় কোনবোৰ মানে তেওঁলোকে বঞ্চিত হ'ল কোনবোৰ বিষয়ে আজিও প্ৰতাৰিত তেওঁলোকে অনুভৱ কৰে সকলো কথা বতৰা পাতিছোঁ ঘোষণা হোৱাৰ লগে লগে আমাৰ সকলো ধৰণৰ কথা বতৰা বা আমাৰ শক্তিশালী ৰণকৌশলৰ আভাস অসমৰ ৰাইজে ক'ব যি কিবা সম্ভাৱনা আছে আপোনালোকে অপেক্ষা কৰক খবৰ খাতি আহিব পাব খবৰ আপোনালোকে খবৰ সময়ত পাব সকলো খবৰ পাব আপোনালোকে অপেক্ষা কৰক অলপ কেইটামান পল বাকী কিছু পলৰ ভিতৰতে আপোনালোকে ভাল খবৰ পাব ডিব্ৰুগড় লোকৰ হয় হয় আপোনালোকে খবৰ মানে ঘোষণালে অপেক্ষা কৰক আপোনালোকে মানে বিশ্বাস ৰাখক আৰু অকণমান সময় অপেক্ষা কৰক অকণমান ধৈৰ্য ধৰক আপোনালোকে বিচৰা ধৰণৰ সকলো পাব নিজৰ ফলাফলো পাব